दबखायाव गिख्रंथाव जाब्रबथाय नगाव हजाय 54 नं राजालामायाव गिख्रंथाव जाब्रबथायजों जायगायावनो सासे सुबुंनि जिउ खहा जिउ गोमानाय सुबुंनि मुंखौ सुधीर खुलि होननानै मिन्थिनो मोननाय जादों गंसे वागनार एमएल 05V6720 गारिया 1:00 गोसा खारनायखौ सामलायनो हायैयाव जाब्रबथाया जादों होननानै ओनसोलनि सुबुंफ्रा फोरमायदों सासे सिख्ला ड्राइभारजों लोगोसे गारियाव थानाय साथाम आइजोफ्रा जेबो जोखोम जायाखै होननानै मिन्थिहोनाय जादों সংঘটিত হৈছে ঘটনাটো সংঘটিত হৈছে আপোনাৰ লংকাৰ পৰা গাড়ীটো বহুত স্পীড আহি আছে মাৰটো ৰাস্তা ক্ৰছ কৰি আছে পৰাপক্ষে ছিগনেল দিছে ছিগনেল মনা নাই আহি পেলাই মাৰি দিছে কি গাড়ী আছিলে ৱেগনাৰ চলাই আছিলে লেডিজে গাড়ী ভিতৰত আছিলে তিনিজন সিহঁতে কি খাই বৈ আছিলে নেকি সেইটো ক'ব নোৱাৰোঁ তাৰপিছত আমি ইয়াৰ পৰা দেখা পাই দৌৰি গৈছোঁ দৌৰি গৈ পেলাই গাড়ী তলত সোমাই আছে মই ধমকি দি গাড়ীটো বেক কৰাইছোঁ বেক কৰাই তাৰপিছত ঘড়ীটো ওলাইছোঁ ওলাইছোঁ মানুহটো ওলাই পেলাই টমটমত বহাইছোঁ বহাই পেলাই হস্পিটেলত নিওঁতে নিওঁতে মানুহটো ঢুকাল গাড়ীজনক আটক কৰা হৈছে নেকি গাড়ীটো থানাত আটক কৰা হৈছে আচ্ছা আমাৰ আৰক্ষী বিষয়া আহি গাড়ীটো